আজিৰ ছাত্ৰ কাইলৈৰ ভৱিষ্যত আৰু এই কথাষাৰি আমি বিভিন্ন সময়ত উনুকিয়াইছোঁ কিন্তু প্ৰকৃতাৰ্থত অসমৰ শিক্ষাখণ্ডত কি চলিছে সেয়া আমি ND24ৰে দেখুৱাম আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৰেশ্বৰ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত উত্তৰ চিৰাকুণ্ডী প্ৰাথমিক বিদ্যালয় মোৰ সহযোগী কিছু আগুৱাহি ইয়াৰ যিটো পৰিৱেশ মই দেখাবলৈ অনুৰোধ জনাইছোঁ এটা কোঠালীত আচলতে এই আচলতে শ্ৰেণীগৃহত প্ৰায় 120 গৰাকী ছাত্ৰ ছাত্ৰী আছে আৰু 120 গৰাকী ছাত্ৰ ছাত্ৰীৰ বিপৰীতে আছে এজন শিক্ষক 4 বছৰ হৈ গ'ল সেইজন শিক্ষকে এনেধৰণে আচলতে 120 গৰাকী ছাত্ৰ ছাত্ৰীক পাঠদান কৰাইছে যথেষ্ট অসুবিধা সন্মুখীন হৈছে কিয়নো শিক্ষক মাত্ৰ এজন কেনেদৰে আচলতে ক শ্ৰেণীৰ পৰা পঞ্চমমান শ্ৰেণীলৈকে এইসকল ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰিছে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে সেয়া বুজ ল'বলৈ মই যি শিক্ষকগৰাকী আছে মই তেখেতৰ পৰা কিছু মতামত ল'ব চেষ্টা কৰিম কি ক'ব কেতিয়াৰ পৰা পাঠদান কৰাইছে ছাত্ৰ ছাত্ৰীসকলক মই আজি 4 বছৰে এজন শিক্ষক মই আজি 4 বছৰৰ পৰা এইখন উত্তৰ চিৰাখণ্ডী প্ৰাথমিক বিদ্যালয়ত মই পাঠদান কৰাই আছোঁ 120 জন ল'ৰা ছোৱালী এই 27 ফুট ৰুম আৰু 27 আৰু 28 ফুট বহল ৰুমৰ ভিতৰত 120 জন ল'ৰা ছোৱালী এনেকৈ পাঠদান কৰাই আছোঁ আজি মোৰ গুণোৎসৱৰ 1st দিন এই 1st দিনত মই ল'ৰা ছোৱালীবিলাকৰ মানে 1st এভেলুৱেশ্যন মই ল'ব লাগে পৰীক্ষাটো ল'ব লাগে সকলোৰে এতিয়া পৰীক্ষা লোৱা এতিয়া মোৰ শেষ হোৱা নাই এতিয়ালৈকে পৰীক্ষা শেষ হোৱা নাই পৰীক্ষা শেষ কৰি তাৰপিছত মানে ল'ৰা ছোৱালীক খানা দিব লাগিব এতিয়া ল'ৰা ছোৱালীবিলাকৰ এনেকুৱা অসুবিধা মই এজন শিক্ষক হিচাপে কি কৰিব পাৰিম আৰু শিক্ষা এনেকুৱা মই শিক্ষা দিব পৰা নাই সিহঁতক মই প্ৰথম শ্ৰেণীটো মানে ৰাতিপুৱা আহি 8টা বজাত 8:30 বজাত আহি সিহঁতক পঢ়াই ক শ্ৰেণীটো ছুটি দি পেলাই বাকীখিনি ল'ৰা ছোৱালীক এই সৰু ৰুমটোৰ ভিতৰত পঢ়াই সিহঁতক ইমান গৰমত 5-6 জনকে ল'ৰা ছোৱালী 5-6 জনকে এটা বেঞ্চত বহাই মই সিহঁতক তথাপি পাঠদান কৰি আছোঁ ক্লাছ 5ক লিখিব দিওঁ চতুৰ্থক পঢ়াওঁ আকৌ 3ক লিখিব দিওঁ 3ক পঢ়াওঁ এনেকুৱা নন ষ্টপ নাই অফিচ ৰুম নাই আকৌ মই ৰাতিপুৱা যেতিয়া 8টা বজাতে আহোঁ তেতিয়াৰ পৰা এই ৰুমৰ ভিতৰতে মই সকলো নন ষ্টপ মানে 2টা বজালৈ মই ক্লাছ কৰি থাকিব লাগে আপোনাৰ অসুবিধা আছে নিশ্চয় কেতিয়াবা বেমাৰ আজাৰ হওক বা যিহেতু আপুনি এজন মোৰ বেমাৰ আজাৰতো মই একদিনো ছুটি পোৱা নাই আৰু মই লোৱাও নাই মোক নালাগে ছুটি নালাগে কিন্তু কথা হ'ল মোৰ এদিন মোৰ ভাই ভাতৃ মাৰা গ'ল ভাতৃ মাৰা যোৱাৰ পিছতো মই সেইদিনা ছুটি নাই মোৰ স্কুলত পৰীক্ষা আছিল মই আহি পেলাই পৰীক্ষা চলাব লগা হৈছে মোৰ মাতৃ মাৰা মা মাৰা যোৱাৰ পিছতো মই ছুটি নাপাই মই ক্লাছ কৰিব লগা হৈছে এইকাৰণে মোৰ বহুত অসুবিধা অসুবিধা সেইটো থাককেই কিন্তু এতিয়া কথা হ'ল মোৰ স্কুলত মই হেমন্ত বিশ্ব ছাৰ ডাঙৰীয়াক মানে অনুৰোধ কৰিছোঁ যে মোৰ স্কুলত কমেও 2জন শিক্ষক দি পেলাই মোৰ এই দৰিদ্ৰ সীমাৰ বাহিৰৰ ল'ৰা ছোৱালীবিলাকৰ ভৱিষ্যত উজ্জ্বল কৰাৰ কাৰণে মই এটা অনুৰোধ জনাইছোঁ যে এই ল'ৰা ছোৱালীবিলাকৰ যদি মই পঢ়াই আছোঁ খালি পঢ়াই আছোঁ কিন্তু পঢ়াই থাকি যদি সিহঁতৰ মানে শিক্ষাটো যিখিনি দিব লাগিছিল সেইখিনি মই দিব পৰা নাই সিহঁতক যদি দিব পৰা নাই সিহঁতৰ ভৱিষ্যত এনে নষ্ট হৈ যাব চৰকাৰক কি অনুৰোধ জনাব মই চৰকাৰক অনুৰোধ জনাম যে মোৰ স্কুলত শিক্ষক 2জন দি মোৰ এইখিনি সহায় কৰিব আৰু লগতে মোৰ এই ক্লাছৰুমটো অলপ মানে সৰু হৈছে এইটো কাৰণে 2টামান ক্লাছৰুম যদি দিয়ে মই এইখিনিত মই মানে সন্তুষ্ট হ'ম নিশ্চয়কৈ কালিৰ দিনটোৰ পৰা আৰম্ভ হৈছে যিহেতু গুণোৎসৱ গুণোৎসৱত যিহেতু সকলো ধৰণৰ কথা আলোচনা কৰা হ'ব বিদ্যালয়খনৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ছাত্ৰ ছাত্ৰীৰ অনুপাতে সা সৰঞ্জাম কিমান আছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে অসমৰ শিক্ষাখণ্ডত প্ৰকৃতাৰ্থত কি হৈছে আৰু যিহেতু ছাত্ৰ ছাত্ৰীৰ যি ভৱিষ্যতক লৈ চৰকাৰখনে সঘনে আচলতে এই কথা আলোচনা কৰিছে এইসকল ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত কি হ'ব 120 গৰাকী ছাত্ৰ ছাত্ৰীৰ পৰিৱৰ্তে 1গৰাকী শিক্ষক কি ধৰণে পাঠ গ্ৰহণ কৰিব কি ধৰণে শিক্ষা গ্ৰহণ কৰিব তেখেতলৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে গতিকে পৰৱৰ্তী সময়ত এইখন চৰকাৰে এনেধৰণৰ শিক্ষা ব্যৱস্থাৰ লগত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে যিহেতু এজন শিক্ষকে কেনেধৰণে আচলতে এটা পৰিৱেশত এটা মাত্ৰ এই এটা সৰু শ্ৰেণী কোঠাটোত ক শ্ৰেণীৰ পৰা পঞ্চমমান শ্ৰেণীলৈকে যি ধৰণে শিক্ষা ব্যৱস্থা চলাই আছে তাক আচলতে অতিকৈ শোচনীয় সহযোগী ইয়াৰ পৰিৱেশটো দেখাব এনেধৰণৰ উৎকট গৰমত 6জনী 5জনী 7জনী পৰ্যন্ত আচলতে ছাত্ৰ ছাত্ৰী এনেদৰে এখন বেঞ্চত কিমান আচলতে ঠেক পৰিসৰৰ মাজত তেখেতসকলে শিক্ষা গ্ৰহণ কৰিবলগীয়া হৈছে এবাৰ আমি ND24 দৰ্শকক দেখুৱাইছোঁ যিহেতু গুণোৎসৱ চলি আছে গুণোৎসৱৰ সময়ছোৱাত
যি শিক্ষা বিভাগ আছে বা অসম সরকার তেখেতসকলে গুরুত্ব দিয়া উচিত এনে ধরনের যে পরিবেশ যা হচ্ছে চিরাখুন্দির যে অবস্থিত চিরাখুন্দি প্রাথমিক বিদ্যালয়ের এই যে পরিবেশ দেখাইছো আর কব লাগিব পরবর্তী সময়ত এইখান বিদ্যালয়ত সরকারে কেনে ধরনের ব্যবস্থা গ্রহণ করে কেজন শিক্ষক নিযুক্তি দিয়ে সেয়া হয়ে পড়ব লক্ষণীয়। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।